ভূপেন বৰ ডাঙৰে 4 মে'ৰ পৰা 30 মে'লৈ এটা দীৰ্ঘদিনীয়া কাৰ্যসূচীলৈ তেওঁ ওলাইছে। মই ভাল পাইছোঁ। আমি বহুদিনৰ পৰা এই কথাষাৰ কৈ আছিলোঁ যে তেখেতে অকণমান ৰাইজৰ মাজলৈ যাব লাগে। আচলতে আমি এডভাইচ দিব নোৱাৰোঁ, আমাৰ দৰকাৰো নাই, কিন্তু মই কোৱা কথাটো আজি তেওঁলোকে দেখিলে যে তেওঁলোকে আজি অলপ ওলাইছে। আৰু এতিয়া আমি বিচাৰিছোঁ যে দলটো অকণমান সংগঠিত হওক, যদিও মই সেই দলত নাই। আৰু বৰকটকী ডাঙৰীয়াই কালি বহুত খুব উজাৰিছে, ইতিমধ্যে তেওঁলোকৰ যি তেওঁলোকৰ ভুল হ'ল সেই ভুল শুধৰাবলৈ হ'লে তেখেতসকলে যেনেকৈ ৰামচন্দ্ৰই 12 বছৰ বনবাস খাটিছিল আৰু তেওঁলোকেও এনেকৈ 12 বছৰ বনবাস খাটি আকৌ 1 বছৰ অজ্ঞাত বনবাস কৰিলেহে তেওঁলোকৰ এইটো সিদ্ধি হ'ব মই ভাবোঁ। যেতিয়া এইবিলাক তেখেতে আজি যি কৰিছে টুৰ প্ৰগ্ৰেম, এনেকুৱা লাগিছে যে তেওঁ এতিয়া মুখ্যমন্ত্ৰী দৌৰতে আছে নেকি, মোৰ এনেকুৱা এটা ভাৱ হৈছে। আমাৰ মুখ্যমন্ত্ৰীয়ে এনেকৈ টুৰ প্ৰগ্ৰেম নিদিয়ে, কিন্তু তেওঁ যিধৰণে আজি আৰম্ভ কৰিছে কৰক, মই বেয়া পোৱা নাই, কিন্তু তেওঁ মুখ্যমন্ত্ৰীৰ লগত সমানে সমানে ফেৰ মাৰি এই কামটো নকৰাই ভাল। মই ভাবোঁ এইটো কাম কৰিলে অসমৰ ৰাইজে যেনেকৈ আজি 60খন আসন গুৱাহাটী মিউনিচিপালিটি হওঁতে শূন্য হৈ গ'ল, এতিয়া বিধানসভা যাতে 126খন শূন্যলৈ পৰিৱৰ্তন নহয় সেইটো তেওঁলোকে চিন্তা কৰক। আৰু অনাগত দিনত মই তেখেতসকলক কৈছোঁ যে আপোনালোকে প্ৰথম ঘৰখন ঠিক কৰি লওক। আপুনি ইফালে এমহীয়া টুৰ প্ৰগ্ৰেম দি থাকিব, ইয়াতে আপোনাৰ বিৰুদ্ধাচৰণ কৰি ৰাজীৱ ভৱনত আকৌ এটা নতুন পৰিৱেশ হ'ব। তাৰ পৰিণতি হিচাপে কালি শৰৎ বৰকটকীৰ দৰে ব্যক্তি যিজনে দলটোক বেয়া দিনত ধৰি ৰাখিছিল, মোৰ আজিও মনত আছে, তৰুণ গগৈ ডাঙৰীয়া সভাপতি, চিলভিয়াছ কনপান জেনেৰেল ছেক্ৰেটেৰী, শৰৎ বৰকটকী জেনেৰেল ছেক্ৰেটেৰী, সেইবিলাক মানুহে দলটোক ধৰি ৰাখিছিল। আজি সেই ব্যক্তি মানুহে মুকলি মঞ্চকে ইমানখিনি কথা কৈ দিলে, আনকি জিতেন্দ্ৰ সিঙক ক'লে টকা পইচা লেনদেন এইবিলাকো বন্ধ কৰক, কোনো ধৰণৰ গুৰুত্ব নিদিলে। ইয়াৰ গোটেই উদ্দেশ্যটো হ'ল ভূপেন বৰাই খালি নিজক লৈ ব্যস্ত থকা এজন ব্যক্তি। মই অতি কাতৰৰে অনুৰোধ কৰিছোঁ যে আপুনি মুখ্যমন্ত্ৰীৰ লগত ফেৰ নামাৰিব। কংগ্ৰেছ শূন্য যি কৰাৰ আমাৰ পৰিকল্পনা আছিল, আৰু আপুনি যিমান এনেকৈ 30 দিনীয়া প্ৰগ্ৰেম লিব, আমি সেনেকুৱা 300 দিন আমি প্ৰগ্ৰেম কৰি আমি দুগুণ উৎসাহেৰে আৰু কাম কৰি যাম। আৰু আপোনাক এই কংগ্ৰেছ দলটোক আমি 3টা শূন্যলৈ পৰিৱৰ্তন কৰাৰ আমাৰ সংকল্প আছে, আৰু সেইটো সংকল্প সিদ্ধি হ'ব।